অনিলে দিছে কার্বিয়ালৰ ডিলাইট পুনৰ আৰক্ষী তৎপৰতাত জব্দ বৃহৎ পৰিমাণৰ ড্ৰাগছ যোৱা বুধবাৰে স্পেচিয়েল নাকা তথা পুলিচ চেকিং চলি থকাৰ মাজতে আৰক্ষীয়ে 20 পেকেট ইয়াবা টেবলেট তথা মুঠতে 40,000 ইয়াবা টেবলেট জব্দ কৰিবলৈ সক্ষম হয় ডিলাইট পুনৰ আৰক্ষীৰ তৎপৰতাত জব্দ বৃহৎ পৰিমাণৰ ড্ৰাগছ যোৱা বুধবাৰে অ' চি ডিলাইট পি এছ ৰাজু বাহাদুৰ ছেত্ৰী এ এছ আই জিতেন গগৈ আৰু পি এছ ষ্টাফসকলে ডিলাইট বজাৰত স্পেচিয়েল নাকা তথা পুলিচ চেকিং চলাই থকাৰ পাছতে দিন দুপৰতে এখন এ এছ 18C4891 নম্বৰত ট্ৰাকখনৰ কেবিনৰ পৰা আৰক্ষীয়ে জব্দ কৰে বৃহৎ পৰিমাণৰ ড্ৰাগছ ট্ৰাকখনৰ কেবিনত 20 পেকেট ইয়াবা টেবলেট তথা মুঠতে 40,000 ইয়াবা টেবলেট জব্দ কৰিবলৈ সক্ষম হয় আৰক্ষী যাৰ বাবে আৰক্ষী জালত পৰে 21 বছৰীয়া হুছেইন আহমেদ 20 বছৰীয়া নাৱাজ আৰু 19 বছৰীয়া ৱাহিদুৰ ড্ৰাগছসমূহ ইম্ফলৰ পৰা গুৱাহাটীলৈ কঢ়িয়াই নিয়াৰ বিষয়ে ব্যক্ত কৰে তেওঁলোকে ইতিমধ্যে ইয়াৰ তদন্তৰ বাবে এন ডি পি এছ এক্টৰ আধাৰত ফিজিকেল ছুপাৰভিজন জন দাস এ পি এছ বোকাজান এছ ডি পি অ'ৰ ওচৰত ড্ৰাগছসমূহ প্ৰেৰণ কৰা হৈছে বুলি জানিব পৰা গৈছে বোকাজানৰ পৰা পুথি চৰ্টাৰ নিউজ চেভেন নৰ্থ ইষ্ট লাহু কৰ্কট সমষ্টিৰ অন্তৰ্ভুক্ত বিৰুপাৰা গাঁও আৰু চকৰা গাঁও মূলযোগে কৰ্কাঠী নদীৰ ওপৰত থকা বিধ্বস্ত কাঠৰ দলঙৰ বাবে জীয়াত ভুগিছে গাঁওবাসীয়ে বিধ্বস্ত দলঙৰ বাবে জীয়াতো ভুগিছে গাঁওবাসীয়ে লাংহীন পৰিষদ সমষ্টিৰ অন্তৰ্ভুক্ত বিৰুপাৰা গাঁও আৰু চকৰা কিলিং গাঁও সংযোগী কৰ্কান্থী নদীৰ ওপৰত থকা বিধ্বস্ত দলংখনৰ বাবে ৰাইজে জলা কলা খাবলগীয়া হৈছে বজাৰ বিপণীলৈ যোৱা দিশে ধৰি ৰোগীক চিকিৎসালয়লৈ নিয়া অৱস্থাত যথেষ্ট অসুবিধাৰ সন্মুখীন হোৱা সকলো ৰাইজ কাৰণ দলংখনৰ কাঠবোৰ নষ্ট হৈ যোৱাত এতিয়া দলংখনৰ ওপৰেদি চলাচল কৰিব নোৱাৰে যান বাহন যাৰ বাবে অতি শীঘ্ৰে উপযুক্ত দলং এখন নিৰ্মাণ কৰি দিবলৈ কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰখাং আৰু লাংহীন পৰিষদ সমষ্টিৰ ই এম তৰেন্দ্ৰ ব্ৰহ্মক অনুৰোধ জনাই সমগ্ৰ ৰাইজে নিউজ ডেস্ক ৰিপৰ্ট নিউজ চেভেন নৰ্থ ইষ্ট উঠি অহা কিশোৰ কিশোৰীক খেলৰ প্ৰতি উৎসাহিত কৰিবলৈ বিষ্ণু নিৰীখ পৰিষদ সমষ্টিৰ অন্তৰ্গত কয়লামাটি মিনি ষ্টেডিয়াম প্লে'গ্ৰাউণ্ডত বজাৰু এছ এইচ জিৰ আয়োজনত পুনৰ ফুটবল টুৰ্ণামেণ্ট অনুষ্ঠিত কৰে যোৱা ফেব্ৰুৱাৰী মাহত কয়লামাটি মিনি ষ্টেডিয়াম খেলপথাৰত অনুষ্ঠিত হৈছিল ফুটবল টুৰ্ণামেণ্ট কিন্তু বিশ্বজুৰিতে বিয়পি পৰা মাৰাত্মক মহামাৰী কৰোণা ভাইৰাছৰ বাবে ৰখাই দিয়া হৈছিল এই ফুটবল টুৰ্ণামেণ্ট যাৰ বাবে যোৱা মঙলবাৰৰ পৰা আৰম্ভ কৰে এই টুৰ্ণামেণ্টখন ফুটবল টুৰ্ণামেণ্টৰ প্ৰথম দিনটোত খেলে বেথেল চাৰ্থে ৰংহাং এফ চি আৰু চকীহলা এজামচন পেৰিছ এফ চি য'ত চকীহলা এজামচন পেৰিছ এফ চিয়ে কেৱল এক গ'ল দিবলৈ সক্ষম হয় আৰু বেথেল চাৰ্থে ৰংহাং এফ চিয়ে 3 গ'লেৰে ফুটবল টুৰ্ণামেণ্টখনত জয়যুক্ত লাভ কৰে ৱজাৰু এছ এ জি টীমৰ সভাপতি মানিক ইংটিপি সম্পাদক ৰাজ তেৰণ ৰেফাৰী বেঞ্জামিন তেৰণ লাইন ৰেফাৰী ৰাজ তেৰণ আৰু জয়চন বেৰ দায়িত্বভাৰত খেলখন সম্পন্ন হয় সভাপতি মানিক ইংটিপিয়ে ভাষণত প্ৰকাশ কৰে যে কণ কণ ল'ৰা ছোৱালী তথা উঠি অহা কিশোৰ কিশোৰীয়ে খেলৰ প্ৰতিও মনোযোগ দিব লাগে কাৰণ এগৰাকী খেলুৱৈয়ে জীৱনত বহুত আগবাঢ়ি যাব পাৰে কিয়নো ডিজিটেল ইণ্ডিয়াৰ নামত কিশোৰ কিশোৰীয়ে এণ্ড্ৰইড ফোনত গেম খেলি দিনে নিশা সময় নষ্ট কৰে ইয়াক বাদ দি খেলা ধূলাত মনোযোগ দিবলৈ সকলোকে উৎসাহিত কৰে সভাপতি মানিকী ইংটিপিয়ে নিউজ ডেস্ক ৰিপৰ্ট নিউজ চেভেন নৰ্থ ইষ্ট